হয় সমাগত দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচন লোকসভা নিৰ্বাচনক লৈ এতিয়া প্ৰতিটো ৰাজনীতি দলৰ মাজত বিশেষ তৎপৰতা দেখিবলৈ পোৱা গৈছে যোৰহাট লোকসভা সমষ্টি সাংসদ তপন কুমাৰ গগৈ দুহেজাৰ চৈধ্য চনৰ পৰা দুহেজাৰ চৌবিছলৈকে কি কাম কৰিলে তাক লৈ আমি জানিবলৈ যত্ন কৰিম আমাৰ সৈতে আছে কেইবাটাও জাতীয় দল সংগঠনৰ বিষয়ববীয়া মই তেওঁলোকৰ পৰা পোনে পোনে জানিবলৈ যত্ন কৰিম যিহেতু দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচন সমাগত যোৰহাট লোকসভা সমষ্টি সাংসদ তপন কুমাৰ গগৈ কামক লৈ আপোনালোক কিমান সন্তুষ্টি চাওক আমি তেনেকুৱা তপন কুমাৰ গগৈদেৱৰ যি সমষ্টি যোৰহাট লোকসভা সমষ্টি তেনেকুৱা উল্লেখনীয় কাম আজিলৈকে আমাৰ দৃষ্টিত পৰিলক্ষিত হোৱা নাই আজি আপুনি চাব পাৰে এই ফ'ৰ লেনৰ যিটো শূন্য সহনীলতাৰে কথা কোৱা বিজেপি চৰকাৰখন সেই চৰকাৰখনে আচলতে দুহেজাৰ চৈধ্য চনৰ পৰা আজিৰ তাৰিখলৈকে ফ'ৰ লেনৰ কামেই সম্পূৰ্ণ কৰিব নোৱাৰিলে বৰঞ্চ বিসংগতিপূৰ্ণভাৱে ফ'ৰ লেনটো আধাতে এৰি গ'ল আৰু তাৰ সেই এন এছ আই ডি চি এল যি কৰ্তৃপক্ষ তাৰ দায়ী যি আমি চি বি আইৰ তদন্ত আমি টাইমে বিভিন্ন সময়ত দাবী কৰি আহিছোঁ যে ফ'ৰলেনৰ বিভিন্ন কেলেংকাৰী হৈছে সেই কেলেংকাৰীখিনি আজিলৈকে বিজেপি চৰকাৰখনে কিন্তু কোনো ধৰণৰ নাকি লগাব নালে এনছ আই ডি চি এলৰ ওপৰত ওপৰাঞ্চি আজিৰ পৰ্যন্ত আমাৰ জাজিৰ পৰা ডিমৌলৈকে যি পথ সেই পথত আচলতে ইমান এটা বিসংগতিপূৰ্ণ নিৰ্মাণ কৰি গ'ল যিটো ৰাস্তাত আচলতে দুৰ্ঘটনাগ্ৰস্ত হৈ বহু লোকে আচলতে প্ৰাণ হেৰুৱাবলগীয়া এটা অৱস্থালৈ ৰাস্তাৰ অৱস্থাটো এৰি থৈ গৈছে গতিকে আৰু এটা কথা যোৰহাট লোকসভা সমষ্টিত আজি আপোনাৰ পাঁচ বছৰ সম্পূৰ্ণ হ'ল কিন্তু আজি পৰ্যন্ত আপুনি সাংসদ উন্নয়ন পুঁজি হওক বা সাংসদজনৰ এটা উল্লেখনীয় কাম আপুনি আঙুলি টুৱাই দেখাব নোৱাৰে আমি সাংসদজন আচলতে বাৰিষাৰ কুলি অহা লেখীয়াকৈ বহাগত কুলি অহা লেখিয়াকৈ কেতিয়াবা ইলেকশ্যনৰ সময়তহে দেখা পাওঁ গতিকে এই বস্তুখিনি আমি চাব বিচাৰোঁ জনপ্ৰতি আমাৰ যিসকল জনসাধাৰণ আছে তেখেতসকলে আচলতে চাব লাগে এই বিষয়খিনি বিজেপি চৰকাৰখনে যদি এনেধৰণে কাম কৰি যায় তেনেহ'লে দুহেজাৰ চৌবিছৰ যি লোকসভাই আমাৰ ইলেকশ্যন আহি আছে সেই ইলেকশ্যনত বিজেপিৰ কাৰণে এই কামখিনি আচলতে প্ৰত্যাহ্বানৰূপে পৰিগণিত হ'ব এইবাৰ চাইলেণ্টযুক্ত ৰাষ্ট্ৰীয় ঘাইপথটো বিশেষ ইছ্যু হ'ব বুলি ভাবে অঁ ইছ্যু হ'ব কাৰণ ইয়াত বহুতো পৰিয়াল আচলতে দুৰ্ঘটনাগ্ৰস্ত বহুতো পৰিয়ালৰ জীৱনলৈ আচলতে অমানিষা নামি আহিছে এই ফ'ৰ লেনৰ ফলত মানুহে যাতায়াত কৰিবলৈ আচলতে জমৰ জীয়াটো ভুগিছে ৰোগী যাব নোৱাৰে স্কুলীয়া কলেজীয়া ছাত্ৰ ছাত্ৰী যাব নোৱাৰে গতিকে তেনেকুৱা এটা অৱস্থাত এৰি জীয়াৰ পাছত আচলতে এই ফ'ৰ লেনটোৰ ক্ষেত্ৰত বিজেপি চৰকাৰখনক আচলতে সমালোচনা কৰাৰ থল আছে আৰু বিজেপি চৰকাৰখন সমালোচিত হ'ব আৰু এই ফ'ৰ লেনৰ কাম যদি দুহেজাৰ চৌবিছত সম্পূৰ্ণ নহয় অসম্ভৱ কথা গতিকে এই ফ'ৰ লেনৰ যিটো মানে কুপ্ৰভাৱ সেইটো চৰকাৰে ইলেকশ্যনত দেখিবলৈ পাব